নমস্কাৰ ৰেচনেল নাম্বাৰছৰ আমি কিছুমান প্ৰপাৰ্টি চাম ওকে ফাৰ্ষ্ট প্ৰপাৰ্টিটো হ'ল আণ্ডাৰ ৰুট অফ পি ইনটু কিউ ওকে তো এইটো আমি লিখিব পাৰিম আণ্ডাৰ ৰুট অফ পি ইনটু আণ্ডাৰ ৰুট অফ কিউ ওকে ছেকেণ্ড প্ৰপাৰ্টিটো হ'ল আণ্ডাৰ ৰুট অফ পি বাই কিউ তো এইটো আমি লিখিব পাৰিম আণ্ডাৰ ৰুট অফ পি বাই আণ্ডাৰ ৰুট অফ কিউ ওকে এইটো অপজিট ৱেটো কাৰেক্ট হয় যেনেকৈ আমাক দিয়া আছে আণ্ডাৰ ৰুট অফ পি ইনটু আণ্ডাৰ ৰুট অফ কিউ সো এইটো আমি লিখিব পাৰিম আণ্ডাৰ ৰুট অফ পি ইনটু কিউ সিমিলাৰলি আমাক যদি দিয়া আছে আণ্ডাৰ ৰুট অফ পি বাই আণ্ডাৰ ৰুট অফ কিউ আমি এইটো লিখিব পাৰিম আণ্ডাৰ ৰুট অফ পি বাই কিউ ওকে এই দুটা প্ৰপাৰ্টি বহুত ইম্পৰ্টেণ্ট হয় নিউমেৰিকেল সলভ কৰোঁতে ওকে সো এক্সাম্পল কেইটামান চাম আমি তেনে আমাক দিয়া আছে আণ্ডাৰ ৰুট অফ 2 into under root of 2 okay তো আমি এটো কি লিখিব পাৰিম under root of 2 into 2 তো হৈ যাব under root of 4 মানে equal to 2 okay আৰু এটা এক্সাম্পল চাম আমাৰ সাপোজ দিয়া আছে under root of 80 by under root of 2 তো আমি কি লিখিব পাৰিম under root of 18 by 2 okay তো এটো হৈ যাব under root of 9 তো under root of 9 ৰ ভ্যালু হৈ গল 3 okay ধন্যবাদ